আমি তলাতল ঘৰলৈ আহোঁতে যিখিনি বৰটোপ দেখা পাওঁ, এই বৰটোপটোৰ ফ্ৰণ্ট চাইডৰ যিটো ভিউ, যিটো ফেচ ভিউ, সেই ফেচ ভিউ ভিউটোৱে ইয়াৰ নামটোৰ কথা ইংগিত কৰি থাকে। আৰু এই যিটো ফেচ ভিউ, হাতীৰ সুৰডালৰ লগত মিল আছে, হাতীৰ কোজ আছে, হাতীৰ কাণ আছে, সকলোবিলাক আছে। সেইকাৰণে কোৱা হয় ইয়াক হাতী সুৰীয়া বৰটোপ। ঠিক তেনেকৈ সেই বৰটোপটো যদি চোৱা যায়, ফেচ ভিউটো হাতীৰ ভৰিৰ লগত মিল আছে, সেইকাৰণে ইয়াক কোৱা হয় হাতী খুজি আ বৰটোপ। আৰু প্ৰত্যেক বৰটোপৰ বেক চাইডে কিছুমান লিখিত কথা আছে, আৰু সেই লিখিত কথাখিনি, সেই স্ক্ৰিপ্টখিনি সেই অংশটোত গম পোৱা যায়। এতিয়া প্ৰশ্ন হয়, এই বৰটোপবিলাক অসমৰ ক'ত আৰু কোনে বনাইছিল? এই বৰটোপবিলাক বা কোনবিলাক ব্যক্তিয়ে কোন ঠাইৰ পৰা আনি ইয়াত খোৱা হৈছিল, সেই কথাটো যদি চোৱা যায়, এই বৰটোপবিলাক অসমতে বনোৱা হয়। আৰু এই বৰটোপবিলাক যিটো পাহাৰত পৰা এই ৰ মেটেৰিয়েলবিলাক কালেকশ্যন কৰি দিছিল তাক কিৰু পাহাৰ বুলি কোৱা হয়। আৰু যিবিলাক ব্যক্তিয়ে এই বৰটোপবিলাক বনাইছিল তাক তেওঁলোকক কিৰু আল উপাধি দি লৈছিল। এই বৰটোপটো এটা দুটা তিনিটা, এই তিনিটা বৰটোপ আছে, এইটো ডাঙৰ। এই বৰটোপটো ওৰ যিখিনি কথা আছে, অৰ্থাৎ বহি খোৱা বৰফুকনৰ যিটো বৰটোপ, এই বহি খোৱা বৰফুকনৰ বৰটোপ এইটো বুলি কোৱা হয়। আৰু এই যিটো বৰটোপ আছে, এই বৰটোপটোৰ বেক চাইডে কিছুমান কথা লিখা আছে। সেই লিখিত কথাখিনি হৈছে গদাধৰ সিংহৰ দিনত এই বৰটোপটো ব্যৱহাৰ কৰিছিল বুলি, অৰ্থাৎ 1613 শ্ৰী শ্ৰী সৰ্বদত্তা ৰায়ল দেৱ গুৱাহাটী সন্ধিকৈ বৰফুকন, এই কথাখিনি এই স্ক্ৰিপ্টটোত দেখা পোৱা যায়। আৰু যিডোখৰ ঠাইত জুই লগাই দিয়ে, সেই জুই লগাই দিয়া স্থানটোক সেইটো, আৰু সেই জুই লগাই দিয়া স্থানটোক টিঙি তোলা মৰা অংশ বুলি কোৱা হয়। এই বৰটোপবিলাকৰ যিখিনি খাৰ, সেই খাৰখিনি থৈছিল সেই ঘৰটোত, আৰু তাক গোলাঘৰ বুলি কোৱা হয়। আৰু 1696 স্বৰ্গদেউ ৰুদ্ৰসিংহই গোলাঘৰ নিৰ্মাণ কৰিছিল খাৰ ৰাখিবৰ কাৰণে, যাক খাৰ ঘৰ বুলি কোৱা হয়। অসমীয়াত ইয়াক কলাই খাৰ ঘৰ বুলি কোৱা হয়।